হে বন্ধুসকল পুনৰ আহি গ'ল যে মোৰ মাজলৈ এটা নতুন ভিডিঅ' লৈ আজি আপোনালোকৰ ওচৰলৈ পুনৰ লৈ আহিছোঁ এটা নতুন মোবাইলৰ আনবক্সিং কিছুদিনৰ আগতে আপোনালোকক দেখাইছিলোঁ Poco ব্ৰেণ্ডৰ X2 নামৰ মোবাইলৰ আনবক্সিং আৰু আজি লৈ আনিছোঁ তাৰ আপগ্ৰেড ভাৰ্চন Poco X3 য'ত আছে কেইবাটাও ভয়ংকৰ ফেচিলিটি 1 নম্বৰ হৈছে প্ৰচেছৰ 2 নম্বৰ বেটাৰী 3 নম্বৰ ডিসপ্লে সবিশেষ সকলো পিছত কম বাৰু আপোনালোকক আলোচনা কৰিম আৰু 4 নম্বৰ হৈছে IP53 প্ৰটেকচন তাৰমানে সিম্পলকে বুজি থওক এই মোবাইলটোত সৰু সৰু পানীৰ টোপাল পৰিলে বা ধূলি সোমালে একো ক্ষতি নহয় ইয়াৰ ষ্টাৰ্টিং প্ৰাইস আছে 17000 টকা আৰু লাখ ভাল থাকিলে বা অফাৰ থাকিলে আপোনালোকে 15 বা 16000 টকাটো লাভ কৰিব পাৰিব গতিকে বেছি সময় দেৰি নকৰি দেখাই দিছো আজি আমাৰ হাতত আছে ব্ৰ্যান্ড নিউ Poco X3 দেখিছেনে সো কৰিম এক আনবক্সিং সাময়াত কি আছে কি নাই কিন্তু তাৰ আগত যদি চেনেলটো তেলকে সাবস্ক্ৰাইব কৰা নাই তেনেহলে সাবস্ক্ৰাইব কৰি সাইডত থকা বেল আইকনটো প্ৰেছ কৰি অল কৰি ল'ব লাগিব এইফালে ওলাই আছে তলতো ওলাই আছে কৈ দিও কাৰণ আৰু যদি ভিডিওটো তেলকে লাইক কৰা নাই তেনেহলে লাইকটো কৰি থৈ যাবলৈ কিন্তু নাপাহৰিব সো যি কি নহওক নমস্কাৰ মই জিন্তু আৰু আপোনালোকে চাই আছে বৰ্তমান জিন্তু টেকনিক্যাল ওয়ার্ল্ড সো লেটস গেট স্টার্টেড So বৰ্তমান মোৰ হাতত আছে Poco X3 বক্স আৰু ফ্ৰন্ট সাইডে ওপৰত লিখা আছে Poco ব্ৰ্যান্ডিং মাজত X3 লিখা আছে তলত দিয়া আছে ৰিয়েলিটি ফ্লো 120 Hz ডিসপ্লে আৰু একেবাৰে তলত লিখা আছে নাম্বাৰ 1 কোৱালিটি স্মাৰ্টফোন ব্ৰ্যান্ড প্লাস মেড ইন ইণ্ডিয়া বক্সটোৰ বেক সাইডে একেবাৰে ওপৰত দিয়া আছে Poco X3 ব্ৰ্যান্ডিং তাৰ পিছত প্ৰচেছৰ ডিসপ্লে কেমেৰা বেটাৰী এবোৰ ফেচিলিটি উল্লেখ কৰিছে তলত দিয়া আছে কোবাল্ট ব্লু কালাৰ আৰু 8GB প্লাস 128GB RAM and ROM আৰু একেবাৰে তলত দিয়া আছে মেড ইন ইণ্ডিয়া আৰু এই মোবাইলত ইউজ কৰা হৈছে Qualcomm Snapdragon 732G প্ৰচেছৰ যিটো প্ৰচেছৰ পৃথিৱীত প্ৰথম এই মোবাইলটোতে ইউজ কৰা হৈছে আৰু এতিয়া মই মোবাইলটো আনবক্সিং কৰোঁ মানে আপোনালোকে ভিডিওটো লগালগ লাইক আৰু শ্বেয়াৰতে কৰি দিয়ক যাতে আপোনালোকৰ দৰে আন সকলেও ভিডিওটো এনেদৰে উপভোগ কৰিব পাৰে আৰু তেতিয়া নিশ্চয় মোৰো ভাল লাগিব নে কি কয় বক্সটো যেতিয়া আমি ওপেন কৰোঁ তেনেহলে আপোনালোকে আন Poco মোবাইলত দেখাৰ নিচিনাকৈ ইয়াত এটা ইয়েলো কালাৰ বক্স দেখিবলৈ পাব য'ত উল্লেখ কৰা হৈছে Poco ব্ৰ্যান্ডিং আৰু ভিতৰত দিয়া হৈছে এটা সিম ইজেক্টৰ পিন আৰু লগত আছে এখন ইউজাৰ মেনুৱেল আৰু আছে এখন বেক কভাৰ ফোনটো চোৱাৰ আগত যদি আমি চাৰ্জাৰটো চাওঁ তেনেহলে ইয়াত দিয়া হৈছে 33 ওয়াট আউটপুটৰ সৈতে এডাল ফাষ্ট চাৰ্জাৰ লগত দিয়া হৈছে এডাল টাইপ A টু টাইপ C কেবল এতিয়া আহিছো আমাৰ মেইন মোবাইলটোলৈ আৰু এইটো হৈছে ব্ৰ্যান্ড নিউ Poco X3 কোবাল্ট ব্লু কালাৰ ভেৰিয়েন্টটো আৰু আপোনালোকে কমেন্ট কৰি জনাওক ভেৰিয়েন্টটো কেনেকুৱা লাগিছে কালাৰটো কেনেকুৱা লাগিছে বেক সাইডটো কেনেকুৱা লাগিছে সবিশেষ কমেন্ট কৰি জনাওক ফোনটোৰ ফিজিক্যাল অভাৰভিউ কথা যদি ক'বলৈ যাওঁ তেনেহলে ৰাইট সাইডে দিয়া হৈছে ভলিউম আপ এণ্ড ডাউন বটন তাৰ ঠিক তলত দিয়া হৈছে পাৱাৰ লক আনলক কি আৰু এই লক আনলক কিটোৱে হৈছে সাইড মাউন্টেড ফিংগাৰপ্ৰিন্ট স্কেনাৰ আৰু তলৰ ফালে দিয়া হৈছে 3.5mm হেডফোন জেক USB টাইপ C পোৰ্ট প্ৰাইমেৰী মাইক্ৰোফোন ফৰ নয়েজ কেনসেলেশন আৰু দিয়া হৈছে স্পিকাৰ গ্ৰিল ফোনটোৰ লেফট সাইডে দিয়া হৈছে ডেডিকেটেড সিম ট্ৰি আৰু ওপৰৰ ফালে দিয়া হৈছে এয়াৰ ব্লাষ্টাৰ প্লাস সেকেন্ডাৰী মাইক ফৰ নয়েজ কেনসেলেশন ফোনটোৰ বেক সাইডটো যদি আমি চাবলৈ যাওঁ তেনেহলে ইয়াত ইউজ কৰা হৈছে এখন পলিকাৰ্বনেট বেগ আৰু য'ত দিয়া হৈছে ডাঙৰ আখৰে Poco ব্ৰ্যান্ডিং আৰু ওপৰৰ ফালে আছে চাৰিটাকৈ কেমেৰা উইথ LED ফ্লেশ ফোনটোত দিয়া হৈছে এখন হাইব্ৰিড সিম স্লট য'ত আপোনালোকে একেলগে দুখন সিম নাই বা একেলগে এখন সিম আৰু এখন মেমৰি কাৰ্ড ইউজ কৰিব পাৰিব ফোনটোৰ ডিসপ্লেখন যদি আমি চাবলৈ যাওঁ তেনেহলে ইয়াত দিয়া হৈছে 6.67 ইঞ্চৰ এখন ফুল HD প্লাস IPS LCD ডিসপ্লে উইথ HDR10 সাপোৰ্ট ব্ৰাইটনেছ আছে 415 নিটছ ৰিজলিউশন আছে 1080x2400 পিক্সেলছ উইথ 20:9 ৰেচিঅ লগত দিয়া হৈছে কৰ্নিং গৰিলা গ্লাছ 5 সুবিধা আৰু এটা সুবিধা ইয়াত এইটোৱে যে ইয়াত দিয়া হৈছে 120 Hz ৰিফ্ৰেছ ৰেট আৰু টাচ চেম্পলিং ৰেট হৈছে 240 Hz বাকি আপোনালোকে কমেন্ট কৰি জনাওক ডিসপ্লেখন কেনেকুৱা দেখিছে এতিয়া যদি কওঁ মই আপোনালোকক ফোনটোৰ সফটৱেৰ এক্সপেৰিয়েন্সৰ কথা তেনেহলে ইয়াত ৰান কৰি আছে MIUI ভাৰ্চন 12 আৰু এন্ড্ৰইড ভাৰ্চনৰ কথা যদি আমি ক'বলৈ যাওঁ তেনেহলে ইয়াত ৰান কৰি আছে এন্ড্ৰইড ভাৰ্চন 10 ফোনটোৰ কেমেৰা কেইটা যদি আমি চাবলৈ যাওঁ তেনেহলে ইয়াত দিয়া আছে 64 মেগাপিক্সেল কোৱাড কেমেৰা সেটআপ য'ত 64 মেগাপিক্সেল আছে প্ৰাইমেৰী কেমেৰা উইথ f1.9 এপাৰ্চাৰ 30 মেগাপিক্সেল হৈছে আল্ট্ৰা ওৱাইড এংগল লেন্স 2 মেগাপিক্সেল হৈছে মেক্ৰো আৰু 2 মেগাপিক্সেল ডেপথ সেন্সৰ আৰু ফ্ৰণ্ট কেমেৰা দিয়া হৈছে 20 মেগাপিক্সেল উইথ f2.2 এপাৰ্চাৰ আৰু ভিডিঅ' কথা যদি আমি ক'বলৈ যাওঁ তেনেহলে আপোনালোকে বেক সাইডে 4K উইথ 30 ফ্ৰেমছ পাৰ ছেকেণ্ডলৈকে শ্বুট কৰিব পাৰিব আৰু ফ্ৰণ্ট কেমেৰাত আপোনালোকে 1080p উইথ 30 ফ্ৰেমছ পাৰ ছেকেণ্ডলৈকে শ্বুট কৰিব পাৰিব বাকি আপোনালোকে নৰ্মেল হা সুবিধাবোৰটো লাভ কৰিবই ফোনটোৰ সিকিউৰিটি সিস্টেমটো যদি আমি চাবলৈ যাওঁ তেনেহলে আপোনালোকে বাকি মোবাইলত দেখাৰ দৰে ইয়াতো দুটা অপচনে দেখিবলৈ পাব এটা হৈছে ফিংগাৰপ্ৰিন্ট স্কেনাৰ আৰু যিটো হৈছে সাইড মাউন্টেড আৰু হিটো হৈছে ফেচ আনলক আৰু স্পিডৰ কথা যদি আমি চাবলৈ যাওঁ তেনেহলে আপোনালোকে ইয়াত কি বুলি ক'ব নিশ্চয় দেখি গম পাইছে গতিকে ভাল বুলি ক'ব লাগিব সো এটা আছে ভিডিও আশা কৰো সকলোৱে চাই নিশ্চয় ভাল পালে আগলৈ এনেকুৱা ভাল ভিডিও নিশ্চয় লৈ নিম আপোনালোকক সদায় সাপোৰ্ট কৰি যাব সো ইমান আৰু যদি ভিডিও চাই ভাল পালে নিশ্চয় লাইক কৰিব কমেন্ট কৰিব শ্বেয়াৰ কৰিব সাবস্ক্ৰাইব কৰিব লগতে সাইডত থকা বেল আইকনটো প্ৰেছ কৰি অল কৰি ল'ব লাগিব পুনৰ লগ পোৱাৰ পৰিস্থিতিৰে আজিলৈ এৰিলো জয় হিন্দ জয় আইখন